দেখা আৰু এটা কোশ্চেন দেখা কি কৈছে read the following information carefully and answer the question that follow the figure ঠিক আছে এটা ফিগাৰ দিয়া আছে এই ফিগাৰটো আমাক এনালাইসিস কৰিব লাগিব আৰু এই ফিগাৰটোৰ পৰা এইবিলাক কোশ্চেনৰ আমাক এনসাৰ দিব লাগিব তো ফাৰ্স্ট দেখা ফিগাৰটো আমাক কি দিছে ফিগাৰটো দিছে আমাক এটা দেখা ৰেড কালাৰৰ এটা কি আছে ইয়াতে দেখা red color এটা স্কয়াৰ আছে আৰু এই red color স্কয়াৰৰ ভিতৰত কি আছে শুটাৰ আছে জিকেটা নাম্বাৰস আছে ওলাৰ কি আছে শুটাৰ আৰু এই দেখা বেগুনিয়া কালাৰৰ এটা কি দিছে ট্ৰায়াঙ্গেল দিছে ইয়াৰ ভিতৰত কি আছে তোমাৰ টেৰৰিষ্ট আছে আৰু এটা কোয়াড্ৰিলেটাৰেল দিয়া আছে দেখা এই ব্ল্যাক কালাৰৰ কোয়াড্ৰিলেটাৰেল দিয়া আছে তাৰ ভিতৰত কি আছে ক্ৰিমিনালস আছে এইখিনি আমাক বস্তু দিয়া আছে এতিয়া আমাৰ কোশ্চেনত কি কৈছে দেখা টেৰৰিষ্ট who are not hardcore criminals are represented by some options are given dekha a options 2 4 3 1 that means yare jiketa numbers di ase ei number ketar majot kon keita number ki hoy okol terrorist hoy but ki nohoy criminals nohoa as well as terrorist hua জিটো নাম্বার আছে সেই নাম্বাৰটো আমাক কি কৰিব লাগে বিচাৰি ওলাব লাগে ঠিক আছে সো মই তোমালোকক 30 সেকেন্ড সময় দিছো তোমালোকে কৰা ভালকে ওকে সো কোনটো অপশন কারেক্ট হ'ব yes কোনটো অপশন হ'ব বি অপশন ভালকে কৰা আছে A option একমল T option okay দেখা মই কৰি দিছো কি হ'ব দেখা আমাক কৈছে টেৰৰিষ্ট হয় বাট কি নহয় ক্ৰিমিনালস নহয় তো টেৰৰিষ্ট হয় মানে কি টেৰৰিষ্টৰ ভিতৰত থাকিব লাগিব টেৰৰিষ্টৰ ভিতৰত কি আছে দেখা এইটো বেগুনি কালাৰৰ কি আছে 1 আছে আৰু কি আছে 2 আছে এই দুটা নাম্বার আছে বাকি কেটা তো নাই সো এই 3 আৰু 4 এই কেটা তো নহয় ফার্স্ট থিং এতিয়া আমাক কৈছে হি আকো কি নহয় ক্রিমিনালস নহয় হু আর নট দ্য হার্ডকোর ক্রিমিনালস নহয় মতলব কি হ'ব ক্রিমিনালৰ ভিতৰত থকা যেটো আছে হেতুত না থাকিব তো ক্রিমিনালৰ ভিতৰত কি আছে দেখা এই দুটাৰ ভিতৰত ক্রিমিনালৰ ভিতৰত কি আছে এইটো আছে 2 তো আছে সো 2 তো নহয় criminals নহয় তো বাকি কি থাকিল অকল 1 থাকিল সো this one will be the correct answer তো on কোনটো অপশনত আছে D option that means D option will be the correct answer yes বুজি পাইছা ওকে কারবাতো ডাউট নাই আৰু এটা কোশ্চেন দি দিছে read the following information carefully and answer the question that follow the figure ঠিক আছে সিমিলার এক ফিগার দি আছে এই ফিগারটোৰ পৰা আমাৰ এই কোশ্চেনটোৰ কি লাগে আনসাৰ তো লাগে দেখা কোশ্চেনটো আমাক কি কৈছে হাৰ্ডকোৰ ক্ৰিমিনালস হ'ব লাগিব হু আৰ নট দ্য টেৰৰিষ্ট নহয় বাট কি হয় জাস্ট ক্রিমিনালস হয় ঠিক আছে সো তোমালোকে এই ফিগাৰটো ভালকে এনালাইসিস কৰি খোৱা যে কোনটো নম্বৰে জাস্ট ক্রিমিনালস হয় হুইচ ইজ নট টেৰৰিষ্ট ওকে মই 30 সেকেন্ড তোমালোকক দিছো অলপ সোনকালে কৰা yes ওকে জয়দেৱ কোনটো হ'ব yes criminals হয় but কি নহয় terrorist নহয় criminals হয় but who are not terrorist yes so which option will be correct follow A option okay তো দেখো কোনটো হয় দেখা A option বুলি কৈছা তো দেখা কি হ'ব তো ফার্স্ট কথা দেখা দিস ইজ কি হয় ক্রিমিনালস হয় মতলব ক্রিমিনালৰ বাহিৰত জিকেটা আছে যেনেকৈ এইটো আছে ক্রিমিনালছৰ বাহিৰত এইটো আছে এইকেটা কাটি দিয়া তাৰ পিছতো দেখা টেৰৰিষ্ট নহয় মতলব টেৰৰিষ্টৰ ভিতৰত থকাটোকো কাটি দিয়া তো টেৰৰিষ্টৰ ভিতৰত কি আছে দেখা এইটোও টেৰৰিষ্টৰ ভিতৰত আছে এটোকো কাটি দিয়া তো বাকি কি থাকিল অকল 3 থাকিল আৰু এই 3 টো দেখা ক্রিমিনালছৰ ভিতৰত আছে আৰু হি কত নাই টেৰৰিষ্টৰ ভিতৰত নাই that means কি হ'ব this 3 will be the right value okay that means this A option will be the correct yes guys
बोलो डाउट আছে কিবা आंसर बहुत इजी है ना ओके देखा सेम क्वेश्चन और এটা দিয়া হৈছে এই কোশ্চেনটোত কি কৈছে নাম্বার 4 রিপ্রেজেন্ট ইয়েছে দেখা ইয়াতে নাম্বার 4 এটা দিয়া আছে সো এই 4 এ কি রিপ্রেজেন্ট কৰে सेम क्वेश्चन सो মই 30 সেকেন্ড দিছো তোমালোকক কৰাছন यस B option फोन कले करा C option yes जयदेव ओके अभिषेक ओके तो देखो की हो आमार ए 4 तो जदि भालके पिक्चर तो जदि भालके देखा ए 4 तो अकल कोड আছে देखा ए शूटारर ভিতৰত আছে 4 तो কাৰ ভিতৰত আছে शूटारर ভিতৰত আছে বাট দেখা 4 तो ए क्रिमिनल्सर ভিতৰত আছে জানো নাই एज वेल एज देखा टेररिस्टर ভিতৰতো নাই কত নাই অকল কোড আছে 4 তো অকল शूटारर ভিতৰত আছে তো 4 কি হয় शूटार হয় বাট টেররিস্ট এন্ড ক্রিমিনালস দুটাৰ এটাও নহয় তো দেখা অপশন দেখা কি কৈছে টেররিস্ট হু আর নট হার্ডকোর ক্রিমিনালস টেররিস্ট হয় বাট কি নহয় হার্ডকোর ক্রিমিনালস নহয় তো আমি গম পাও টেররিস্ট নহয় তো এটো কি হ'ব ক্যান্সেল দিস অপশন ইজ নট কারেক্ট अगेन देखा हार्डकोर क्रिमिनल्स है तो क्रिमिनल्स न है दैट मीन्स बाट इते कोई ऐसे क्रिमिनल्स है सो दिस ऑप्शन इज आल्सो रॉन्ग एतिया देखा शूटार्स हु आर नाइदर टेररिस्ट नर क्रिमिनल्स शूटार है ही कि न है टेररिस्ट एंड क्रिमिनल्स दुटार एटाও নহয় दैट मीन्स কি হ'ব এটো অপশন কারেক্ট হ'ব কাৰণ ই কি হয় শूटारे হয় অকল বাকি টেররিস্ট আর ক্রিমিনালস তো নহয় সো সি অপশন কারেক্ট হ'ব বাট ডি অপশন কি কৈছে দেখা शूटार हु आर टेररिस्ट शूटार एज वेल एज टेररिस्ट बट टेररिस्ट নহয় বুলি আমি জানো सो ए डी ऑप्शन तो रॉन्ग होबो सो सी ऑप्शन इज द करेक्ट आंसर इज इट ओके यस কোৱাচোন আসিফ ओके পাৰিবানে এনেকুৱা কোশ্চেন আহিলে ओके কি কৈছে এটো सेम क्वेश्चन दिसे আমাক ফিগাৰ তো এনালাইসিস কৰি লিখ কৰিব লাগিব ফিগাৰ তো সেম ফিগাৰ দিছে আমাক কি কৈছে দেখা shooters who are either terrorists or criminals but not both them are represented by আমাক কি কৈছে shooter তো হ'ব লাগিব shooters হ'ব লাগিব তাৰ পিছত কি কৈছে who are either terrorists or criminals but not both that means কি কৈছে দেখা ফার্স্ট shooter হ'বই লাগিব তাৰ পিছত কৈছে either terrorist होबो লাগিব or criminals होबो লাগিব দুটাৰ এটা হ'ব লাগিব বাট দুটা একেলগে হ'ব নৰে ঠিক আছে shooter as well as criminals দুটা একেলগে হ'ব নৰে কি হ'ব তোমালোকে 30 সেকেন্ড তোমালোকক দিছো এবাৰ কৰি চোৱাচোন দেখা কোনটো অপশন কারেক্ট হ'ব बी ऑप्शन ভালকে কৰা ओके सौरभ डी ऑप्शन यस यस डी ऑप्शन तो দেখাছন কি হ'ব দেখা আমাক কি কৈছে যে ফার্স্ট शूटार হ'ব লাগিব বাট তাৰ পিছতো কি কৈছে টেৰৰিষ্ট আইদাৰ টেৰৰিষ্ট অর ক্রিমিনালস टेररिस्ट होबो লাগিব নাইবা ক্রিমিনালস होबो লাগিব বাট নট बोथ ক্রিমিনালস এজ ওয়েল এজ शूटार দুটা একেলগে হ'ব নৰে তো বাস দেখা ফার্স্ট কথা शूटार হ'বলে হলে তো কোটেই কেটা शूटारৰ ভিতৰত আছে দেখা 1 2 3 4 সব কেটা নাম্বার शूटारৰ ভিতৰত আছে এতিয়া আমাক চাব লাগিব দুটা হ'ব নৰে নট बोथ দুটা হুয়া কোনটো আছে দেখা টেৰৰিষ্ট আৰু ক্রিমিনালসৰ ভিতৰত দুটা হুয়া এটো আছে দেখা দিস ইজ এটো কি আছে টেৰৰিষ্টটো আছে ক্রিমিনালসটো আছে তো এটো কাটি দিয়া টু নহয় এতিয়া দেখা বাকি যি দুটা নাম্বার আছে এই দুটা ভেৰিফাই কৰা দেখা 1 হ'ব পাৰে কাৰণ দেখা 1 কি হয় शूटार तो হয় अगेन কি হৈ যায় টেৰৰিষ্ট হয় তো शूटार एज वेल एज टेररिस्ट तो এটো হ'ব 1 হ'ব
এতিয়া দেখা 3 কাৰণে 3 কি হয় দেখা 3 to shooter হয় as well as কি হয় criminals হয় তো shooter as well as criminals হ'ব পাৰে so 1 and 3 so 1 3 থকা যেটো অপচন আছে that will be correct answer that means this D option will be the correct yes so this is the result পাৰিবা এনেকে okay আৰু এটা কোশ্চেন দিছে কি কৈছে সেম কোশ্চেন দেখা এটুকু সেম ফিগার দিয়া আছে এই ফিগারটোৰ পৰা আমাক ক'ব লাগে shooters who are terrorists as well as criminals are represented by them first কথা shooter হ'ব লাগিব and then terrorist as well as criminals হ'ব লাগিব that means তিনিটাই হ'ব লগিয়া যি আছে হেতুকে হ'ব answer yes তিনিটা হ'ব লগিয়া shooter terrorist as well as criminals তিনিটা হ'ব লগিয়া তো এই ফিগাৰটোৰ পৰা কোৱা কোন কেইটা নাম্বাৰ কি হয় তিনিটাই হয় that means পুৰা তিনিটা ফিগাৰৰ ভিতৰতে আছে ঠিক আছে কোৱাচোন 30 সেকেন্ড দি দিলো তোমালোকক yes answer yes Jagannath yes কোনটো হ'ব 2 C option correct হ'ব okay দেখাছোন কি হ'ব দেখা আমাক এই ফিগাৰটোৰ পৰা আমাক ক'ব লাগিব তিনিটাই হয় shooters terrorist as well as criminals so তো ফাৰ্স্ট তুমি ভেৰিফাই কৰা সাপোজ অনৰ কাৰণে অন হ'ব জানো নহয় কাৰণ কি নহয় 1 তোমাৰ ক্ৰিমিনালছৰ ভিতৰত নাই সো 1 নহয় 4 দেখা 4 হ'ব জানো নহয় 4 কিয় নহয় 4 তোমাৰ ক্ৰিমিনালছ টেৰৰিষ্ট দুটাৰ ভিতৰত নাই এটুকু নহয় 3 দেখা 3 হয় জানো নহয় because দেখা 3 তোমাৰ ক্ৰিমিনালছ as well as shooter ভিতৰত আছে but 3 তো কত নাই টেৰৰিষ্টৰ ভিতৰত নাই 3 তো নহয় but 2 ৰ কাৰণে দেখাছন is the 2 তিনিটাৰ ভিতৰত আছে yes আছে কি আছে দেখা 2 তো তুমি যদি টেৰৰিষ্টৰ ভিতৰত সার্চ কৰা তথাপি আছে 2 দেখা ক্ৰিমিনালছৰ ভিতৰত আছে কাৰণ এই ব্ল্যাক কালাৰৰ এটো কোয়াড্ৰিলেটৰৰ ভিতৰত আছে আৰু এই যেটো স্কয়াৰ আছিল ৰেড শুটাৰছৰ ভিতৰত আছে that means 2 is the number এই নাম্বাৰটো কত আছে তিনিটাৰ ভিতৰতে আছে that means 2 এ কি বুজাব shooters terrorist as well as criminals বুজাবো so C option will be the correct option so this is the correct answer okay yes Asif yes you are correct okay so hope এনেকুৱা টাইপৰ কোশ্চেন তোমালোকে ইজিলি সলভ কৰিব পাৰিবা ঠিক আছে আৰু কোশ্চেন এইকেইটা ভালকৈ লিখি ৰাখা কাৰণ এম টাইপৰ কোশ্চেন বহুত আহি থাকে ঠিক আছে so তোমালোকে প্ৰেক্টিস কৰাছন এইকেইটা okay bye bye